নমস্কাৰ বিয়লি খবৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা কটকটীয়া নিৰাপত্তাৰ মাজতে অন্ত পৰিল এড্ৰে তৃতীয় বৰ্ষৰ এইচ এছ পৰীক্ষাৰ পৰ্যায়ৰ পৰীক্ষা পুৱা 10:30 বজাৰ পৰা অনুষ্ঠিত হোৱা লিখিত পৰীক্ষা অন্ত পৰে 1:30 বজাত পৰীক্ষাৰ সময়ছোৱাত ৰাজ্যজুৰি কৰ্তন কৰা হৈছিল ইণ্টাৰনেট সেৱা প্ৰায় 2 বজালৈ ইণ্টাৰনেট সেৱা কৰ্তন কৰাৰ ফলত ৰাজ্যজুৰি স্তব্ধ হৈ পৰে ডিজিটেল ব্যৱস্থা স্বচ্ছ আৰু নিকা নিযুক্তিৰ বাবে ৰাজ্যজুৰি কৰ্তন কৰা হৈছিল ইণ্টাৰনেট সেৱা পুৱা 10 বজাৰ পৰা ইণ্টাৰনেট সেৱা কৰ্তনৰ জাননী জাৰি কৰিছিল যদিও পুৱা 7 বজাৰ পৰা ঠাই বিশেষে বিকল হৈ পৰিছিল ইণ্টাৰনেট সেৱা 28খন জিলাৰ 2305টা কেন্দ্ৰত অনুষ্ঠিত হৈছে লিখিত পৰীক্ষা 7650টা পদৰ বাবে পৰীক্ষাত বহিল 11 লাখাধিক প্ৰাৰ্থী পৰীক্ষা হৈ গ'ল আৰু আধা ঘণ্টা হৈ গ'ল তাতে থিয় কৰাই ৰাখি থৈছে কাৰণটো বুজিব পৰা নাই তেওঁলোকে নাজানে ক'ব নোৱাৰে ভিতৰত কি হৈছে আজি অনুষ্ঠিত হৈছিল এক বৃহৎ নিযুক্তি পৰীক্ষা আৰু এডিআৰই এক্সামৰ আজি থাৰ্ড গ্ৰেডৰ পৰীক্ষা সম্পন্ন হৈছে ইতিমধ্যে আৰু বৰ্তমান সময়ত গোপালবৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যি পৰীক্ষা কেন্দ্ৰ আছিল পৰীক্ষা কেন্দ্ৰৰ পৰা যিসমূহ পৰীক্ষাৰ্থী আছিল পৰীক্ষাৰ্থীসমূহ ওলাই আহি থকা দেখিবলৈ পোৱা গৈছে আৰু আমি তেওঁলোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম কেনেকুৱা হৈছে পৰীক্ষা এক্সাম লিখিছোঁ বাৰু এতিয়া নাজানো আৰু কি হ'ব মানে মই ইমান প্ৰিপেৰেশ্যনো কৰা নাছিলোঁ বাছ আশা কৰা মতে আহিছে অলপমান ইজি আহিছে মানে ইংলিছ ইজি আহিছে মেথছ ইজি আহিছে বাকী ৰিজনটো অলপমান হাৰ্ড আছিল আৰু এনেধৰণে বৰ্তমান পৰীক্ষাৰ্থীসকল ওলাই আহি থকা দেখিবলৈ পোৱা গৈছে আৰু আমি যদি কিছু আগুৱাই যাওঁ আমি আৰু মন্তব্য ল'বলৈ চেষ্টা কৰিম আৰু এনেধৰণে আচলতে যি পৰীক্ষা অনুষ্ঠিত হৈছিল পৰীক্ষাসকলম ইতিমধ্যে অনুষ্ঠিত হৈছে বুলি জানিব পৰা গৈছে আৰু কেনেকুৱা হ'ল পৰীক্ষা নিগেটিভ মাৰ্কিং আছে বৰ্তমান আজি যিটো পৰীক্ষা অনুষ্ঠিত হৈছে আৰু সমান্তৰালকৈ যদি চোৱা হয় অমাৰ্চিট ব্যৱহাৰ কৰা হৈছে পৰীক্ষাৰ্থীসকল ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু যি গুৱাহাটীৰ গণেশগুৰিৰ সমীপতে যি গোপালবৰু উচ্চতৰ মাধ্যমিক বিদ্যালয় আছিল আৰু ইয়াতে প্ৰায় 706গৰাকী পৰীক্ষাৰ্থী আজি দিনটোত পৰীক্ষাত অৱতীৰ্ণ হৈছে বুলি জানিব পৰা গৈছিল আৰু যি পুৱা 10 বজাতে তেওঁলোকে পৰীক্ষা হলত প্ৰৱেশ কৰিছিল আৰু তাৰ পৰা পৰীক্ষা আৰম্ভ হৈছিল পুৱাৰ ভাগত তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছিল যে যিসমূহ আচলতে নীতি নিয়ম বান্ধি দিয়া হৈছিল নীতি নিয়মৰ মতে পৰীক্ষাৰ্থীসকল ভিতৰলৈ গৈছে নে নাই বা অথবা যিসমূহ আচলতে প্ৰটকল বান্ধি দিয়া হৈছিল যে কোনোবা ইলেক্ট্ৰনিক ডিভাইচ ভিতৰলৈ লৈ গৈছে নেকি বা অন্য ধৰণৰ কোনো সামগ্ৰী লৈ গৈছে নেকি গতিকে গোটেই কথাখিনি তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছিল আৰু বৰ্তমান সময়ত সেই পৰীক্ষাৰ্থীসকল বাহিৰলৈ ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু বহুতৰে মুখত বৰ্তমান সময়ত এটা হাঁহি বিৰিঙা দেখিবলৈ পোৱা গৈছে বিশেষকৈ হয়তো তেওঁলোকে আশা কৰা মতে তেওঁলোকৰ ফলাফল আহিছে বা প্ৰশ্ন উত্তৰ আহিছে আৰু গোটেই পৰীক্ষাটো ইতিমধ্যে সম্পন্ন হৈছে বুলি ক'ব পাৰি ভালেই হৈছে নাই একচুৱেলি মোৰ ফাৰ্ষ্ট টাইম হৈছো মই মানে যিমানখিনি পাৰিছো মই দিছো আৰু মোৰ কাৰণে অলপমান মানে কিবা হ'ল পৰীক্ষাটো মানে ভাল হোৱা নাই ষ্টিল মানে ঠিকে আছে এক্সামৰ পেপাৰ্ছবিলাক ভালেই হৈছে কিন্তু কাট অফ বেছি আহিব নিচিনা লাগিছে কুৱেশ্যন পেপাৰখন অলপ সহজ আহিছে যিটো আশা কৰি আহিছিল তেনেকুৱাই আহিছে তেনেকুৱাই আহিছে বাৰু নিগেটিভ মাৰ্কিঙৰ ক্ষেত্ৰত এইবাৰ নতুনকৈ তেওঁলোকে নিগেটিভ মাৰ্কিং ইয়াত সংযোগ কৰিছিল কি ক'ব বিচাৰিব সেইখন ভালেই কৰিছে যোনবিলাকে অলপ মানে লেকত পাব বেছি সেই এনেই দিব কৰিছে সিহঁতে অকণমান কাটা যাব ভয় খাব স্বচ্ছ আৰু নিকা হৈছে বুলি ভাবিনে এইবাৰ আপুনি সেইটোতো এতিয়ালৈ ক'ব নোৱাৰিম মানে যিখিনি আমি এনচাৰ কৰিছোঁ আমি কুৱেশ্যন পেপাৰটো নাপালোঁ ঘৰত গৈতো আমি মানে কিমানটা শুদ্ধ হৈছে কিমানটা অশুদ্ধ হৈছে আমি বিবেচনা কৰিব নোৱাৰিম কিন্তু সেইটো আমি এক্সাম হলতে নিৰ্ধাৰিত কৰিছোঁ যে কিমানটা শুদ্ধ হৈছে সেইমতে যদি এনচাৰ মানে ৰেজাল্ট অহাৰ পিছত যদি আমাৰ কাট অফ মাৰ্কখিনি সেইখিনি নাহে তেতিয়া আমাৰ মনত এটা সন্দেহ হৈ থাকি যাব সেইকাৰণে কুৱেশ্যনখিনি দিব লাগিছিল কিন্তু কুৱেশ্যনখিনি ছাৰে নিদিলে কিয় নিদিলে এইটো আৰু বুজি নাপাওঁ পঢ়ি অহাৰ নিচিনাকৈ ঘৰত যেনেকৈ পঢ়ি আহিছিল হ্যাঁ তেনেমতেই কৰিছোঁ মানে যিখিনি আমি এনচাৰ কৰিছোঁ আমি কুৱেশ্যন পেপাৰটো নাপালোঁ ঘৰত গৈতো আমি মানে কিমানটা শুদ্ধ হৈছে কিমানটা অশুদ্ধ হৈছে আমি বিবেচনা কৰিব নোৱাৰিম কিন্তু সেইটো আমি এক্সাম হলতে নিৰ্ধাৰিত কৰিছোঁ যে কিমানটা শুদ্ধ হৈছে সেইমতে যদি এনচাৰ মানে ৰেজাল্ট অহাৰ পিছত যদি আমাৰ
কাট অফ মার্কখিনি সেইখিনি নাহে তেতিয়া আমার মনত একটা সন্দেহ হয়ে থাকে যাব। সেখানে কোশ্চেনখিনি দিব লাগেছিল, কিন্তু কোশ্চেনখিনি স্যারে নিদিলে, কিয় নিদিলে এইটো বুঝি নাপালো। পঢ়ি অহার নিচিনা কয়ে, হ্যাঁ ঘর যেনেকৈ পঢ়ি আহিছিল, হ্যাঁ তেনেমতেই করেছো, ভালেই দিছো এক্সাম, মানে যেটো বিচারিছো বিচার মতেই হয়েছে, কিন্তু কোশ্চেনটো নিদিলে এতিয়া এইটো আর প্রবলেম। আর পরীক্ষা কেনেকুৱা হৈছে? ভালে হৈছে নে? ভালে হৈছে। ফার্স্ট টাইম আছে নেকি এবাৰ? হ্যাঁ না, সেকেন্ড সেকেন্ড। কেনেকুৱা প্রশ্ন কেনেকুৱা আছে? প্রশ্ন ভালে ভালে আছে। বাইদেউ কেনেকুৱা হল পরীক্ষা? কেনেকুৱা হল পরীক্ষা? ভাল হৈছে, ভাল হৈছে, একদম কমন পৰিছে, কমন পৰিছে। কেনেকুৱা কেনেকুৱা প্রশ্ন আহিছে? প্রশ্ন আহিছে এতিয়া সবৰে মিলাই মেলি আহিছে, যিখিনি চাই গৈছিলোঁ সেইখিনি পাৰিছোঁ বাৰু। ভালে পাইছো এবাৰ পৰীক্ষা, মানে হেৰি পেপাৰখন কৰিবলৈও ভাল লাগিলে। এবাৰটো নেগেটিভ মার্কিংও আছে? আছে আছে। কিমান পাম বুলি ভাবিছে? সেইটো আৰু এটা ঘৰত গৈ চালেগে মই গম পাম, মানে এতিয়া ইমান হেৰি নহয়। এবাৰ প্ৰথম দিছিলে নেকি? এবাৰ প্ৰথম দিছো, প্ৰথম দিছো। বাইদেউ কেনেকুৱা হল পৰীক্ষা? এবাৰ ভালেই হৈছে বাৰু, বৰ ধুনীয়াকৈ হৈছে, চিনচিয়াৰিটি হৈছে, ডিচিপ্লিনটো খুব মেইনটেইন কৰা হৈছে, গতিকে ভালেই হৈছে বুলি ক'ব লাগিব। শিক্ষাৰ্থীসকলে নাই, একো অসুবিধা পোৱা নাই। আমাৰ তাতো আমি আমাৰটোহে ক'ব পাৰিম, বেলেগৰটো নোৱাৰিম। আমাৰটো ভালকেই হৈছে। কিমান মাৰ্কছৰ কৰা পৰীক্ষাটো? বৰ সুন্দৰভাৱে পৰিচালিত হৈছে। মোৰ তাত হেৰি ইনভেজিলেটৰ হিচাপে কাম কৰি আহিছোঁ, বৰ সুন্দৰভাৱে উপস্থাপন হ'ল। মোৰ ৰুমটোত 24 ষ্টুডেণ্ট আছিলে, তাৰে 2 অনুপস্থিত, 22 পৰীক্ষা দিছে বৰ সুন্দৰভাৱে। মই কৰিছোঁ 95 কৰিলোঁ। পাছটো এতিয়া ইমান নিশ্চিত নহয় বাৰু, পাছ হম কি নহম বাৰু, তথাপিও যিমানখিনিলৈকে পাৰিছো কৰিছো আৰু। তথাপিও ঘৰত গৈ হয়তো মনত পেলাব যে কিমান নম্বৰ পাম, নহয় জানো? সবখিনিতো মনত ৰাখিব পৰা নাই। কোৱেশ্চন পেপাৰ আনিব দিয়া নাই? দিয়া পৰীক্ষা অন্ত পৰাৰ পিছতে গুৱাহাটী তীব্ৰ যানজট। পৰীক্ষা কেন্দ্ৰৰ পৰা পৰীক্ষাৰ্থী অভিভাৱক ওলাই অহাৰ পিছত বহু সময় ধৰি ৰাজপথত তীব্ৰ যান বাহনৰ দেখিবলৈ পোৱা গৈছে, যানজটৰ সৃষ্টি হৈছে। বাছ আস্থান, ৰেল ষ্টেচনতো প্ৰচণ্ড ভিৰ। মহানগৰীৰ ৰাজপথৰ লগতে খানাপাৰা, লখৰা, গড়চুক, আইএছবিটি, পল্টন বজাৰ, জালুকবাৰী তীব্ৰ যানজটৰ সৃষ্টি হৈছিল। ইফালে পল্টন বজাৰ আৰু মালিগাঁও ৰেল ষ্টেচনতো প্ৰচণ্ড ভিৰ পৰিলক্ষিত হৈছে। উল্লেখ্য যে এড্ৰি পৰীক্ষাৰ বাবে কেইবাখনো জিলাৰ পৰা গুৱাহাটীলৈ আহিছিল পৰীক্ষাৰ্থীসকল। আৰু আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক উৎপল হালৈৰ সৈতে। উৎপল হালৈ, আপোনাৰ পৰা জানিব বিচাৰিছোঁ সবিশেষ শেহতীয়া খবৰ। ইতিমধ্যে দেখা পোৱা গৈছে পৰীক্ষা অনুষ্ঠিত হৈ গৈছে, সুকলমে অনুষ্ঠিত হৈছে বুলি জানিব পৰা গৈছে, ক'তো একো বিসংগতি দেখিবলৈ হোৱা নাই এবাৰ পৰীক্ষা হলসমূহত। আৰু এতিয়া যিহেতু ওলাই আহিছে তীব্ৰ যানজটৰ সৃষ্টি হৈছে, বিভিন্ন ঠাইৰ পৰা পৰীক্ষাৰ্থীসকল আহিছিল পৰীক্ষা এটেণ্ড কৰিবলৈ।
হয়ছে প্ৰিয়ংকা প্ৰথমতে উল্লেখ কৰিব লাগিব ৰাজ্য চৰকাৰে জি এ টি আৰ ই চুমুকৈ এ ডি আৰ ই আৰু যদি অসমীয়াত কওঁ যে অসম প্ৰত্যক্ষ নিযুক্তি প্ৰক্ৰিয়া অনুষ্ঠিত কৰিছিলে আৰু সেই নিযুক্তি প্ৰক্ৰিয়াৰ 8600টা পোষ্ট আছে তাৰ বিপৰীতে যদি চোৱা যায় প্ৰাৰ্থীৰ সংখ্যা প্ৰায় 1,00,000তকৈ অধিক হৈছিলে যাৰ বাবে গুৱাহাটী মহানগৰীৰ প্ৰতিটো প্ৰান্ততে ভিৰ হোৱা দেখিবলৈ পোৱা গৈছিলে বিশেষকৈ এই মুহূৰ্তত টেলিভিশ্যনৰ স্ক্ৰীণত যি দৃশ্য বাজি আছে সেয়া হৈছে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আৰু সেই দৃশ্য চাই অনুমান কৰিব পাৰিছে যে কি ধৰণৰ এক ভয়ংকৰ পৰিৱেশ বিৰাজমান কৰিছে বিশেষকৈ যি লখৰাৰ পৰা একেবাৰে বৰাগাঁওলৈকে তীব্ৰ যানজট হৈছে যিহেতু এইখিনি স্থানত যদি উল্লেখ কৰোঁ যে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিত এটা তেখেতসকলৰ পৰীক্ষাৰ কেন্দ্ৰ আছে আৰু সমান্তৰালভাৱে যি আই এছ বিটিৰ সমীপত থকা মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত এই মুহূৰ্তত এইটো এটা চেণ্টাৰ কৰি ৰাখিছে য'ত আজি যিসকল পৰীক্ষাৰ্থীয়ে গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত পৰীক্ষা দিলে সেই তাৰে পৰা সকলো যি ধৰণৰ এই পৰীক্ষাৰ যি প্ৰশ্ন কাকতৰ সৈতে যি উত্তৰ বহি আছে অ' এম আৰ চিত সেই অ' এম আৰ চিত আই এছ বিটিৰ ওচৰত থকা মণিৰাম দেৱান ট্ৰেড চেণ্টাৰলৈকে অনা হৈছে যাৰ বাবে তীব্ৰ যানজট হৈছে আৰু বাহনসমূহ এক প্ৰকাৰ লৰচৰ কৰিব নোৱাৰা হৈছে সেই দৃশ্য চাই অনুমান কৰিব পাৰি আৰু পুনৰ উল্লেখ কৰিব বিচাৰিছো যে ৰয়েল গ্ল'বেলে নহয় গড়চুক থানাৰ অধীনত প্ৰায় 33টাকৈ কেন্দ্ৰ আছে আৰু বশিষ্ঠ থানাৰ অধীনত 37টা কেন্দ্ৰ আছে ভগৰতপুৰ আৰক্ষী চকীৰ অধীনত 11টা কেন্দ্ৰ আছে হাতীগাঁৱৰ 13টা কেন্দ্ৰ আছে আৰু ঠিক তেনেদৰে পল্টন বজাৰ থানাৰ অধীনত 17টাকৈ চেণ্টাৰ আছে আৰু এই চেণ্টাৰসমূহ যিসমূহ প্ৰশ্ন কাকতৰ সমন্বিতে যি অ' এম আৰ চিত আছে সেই সকলোখিনি যি চোৱা যায় কঢ়িয়াই পিনে এই যি মণিৰাম দেৱান ট্ৰেড চেণ্টাৰ ষ্ট্ৰংৰুম বনোৱা হৈছে ষ্ট্ৰংৰুমলৈকে কঢ়িয়াই অনা হৈছে আৰু এক প্ৰকাৰ এই ইয়াৰ বাবে তীব্ৰ যানজট হৈছিলে আৰু ৰয়েল গ্ল'বেলৰ সন্মুখত বহু বাহন পাৰ্কিং কৰিছিলে যান বাহন আৰক্ষীয়ে যৎপনাচি চেষ্টা ৰাখিছে যে তেখেতসকলে সুকলমে সেইসমূহ স্থানলৈকে নিব পাৰে আছিলগে যাৰ বাবে এক হাহাকাৰমক পৰিৱেশৰ সৃষ্টি হৈছিল গুৱাহাটীৰ ৰিফাইনেৰী হায়াৰ ছেকেণ্ডেৰী স্কুলত এই ঘটনা সংঘটিত হৈছে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় তাৰপিছত 45 সময় ধৰি আবদ্ধ হৈ আছিল পৰীক্ষাৰ্থীসকল মূল গেটৰ তলা ভাঙি ওলাই আহি দেখুৱাইছো যে কিদৰে একাংশ ক্ষুব্ধ হৈ পৰা ছাত্ৰ ছাত্ৰীৰ যি ক্ষোভিত হৈ পৰা পৰিৱেশ কাৰণ মূল গেট ইতিমধ্যে পৰীক্ষা হৈ গৈছিল তাৰপিছতো তেওঁলোকে পৰীক্ষা কেন্দ্ৰৰ পৰা বাহিৰলৈ ওলাই আহিব পৰা নাছিল কাৰণ যিসকল তাত সুৰক্ষা কৰ্মী নিয়োগ হৈ আছিলে তেওঁলোকৰ অনুপস্থিতিৰ বাবে এই ভয়ংকৰ ঘটনাটো সংঘটিত হবলৈ পালে আৰু দূৰ দূৰণিৰ পৰা অহা শিক্ষাৰ্থীৰে ভৰি পৰিছিল লুণ্ডমাটি ৰিফাইনেৰী হায়াৰ ছেকেণ্ডেৰী স্কুলৰ চেণ্টাৰটো আৰু তাৰপিছত যদি প্ৰায় চোৱা যায় তেতিয়াহ'লে প্ৰায় 1:30 বজাত বহি জমা দিয়া হৈছিল আৰু তাৰপিছত আনুষ্ঠানিকভাৱে যদি সময় চোৱা যায় 1:40 বা 45 মিনিট সময়লৈকে প্ৰায় গেটৰ পৰা প্ৰস্থান কৰিবলৈ পৰীক্ষা কেন্দ্ৰটোৰ পৰা বাহিৰ হৈ ওলাই আহিবলৈ এই একাংশ শিক্ষাৰ্থীৰ এক প্ৰকাৰৰ হেতা ওপৰা লাগিছিল আৰু তাৰপিছত ক্ৰমে ভিৰ বাঢ়ি পৰা
দিয়ার একটা প্রক্রিয়া থাকে, কিন্তু সেই প্রক্রিয়াটা যে কোথাও বিধি পথালি এই ধরনের একটা পরিবেশ সৃষ্টি হয়েছিল, কারণ তাত সুরক্ষা কর্মীর অনুপস্থিতি হয়েছিল। যাওয়ার সময় শিক্ষার্থী ভিতরভাগে যাবলে দিয়া হল, পরীক্ষা দিতে বাহিরের ভিতরের বাহির ওলাই আসব নিদিয়া একটা পরিবেশ সৃষ্টি হল, যার বাবে ক্ষোভিত হয়ে পড়েছিল। প্রায় 45 মিনিট সময় ধরে আবদ্ধ হয়ে থাকা শিক্ষার্থী সকলে অবশেষত স্কুলের যখন মূল গেটর ভিতরভাগের উপর তলা মরা অবস্থা আসে, তলা ভাঙি গেট ভাঙি সেই শিক্ষার্থী সকলে বাহিরে ওলাই আসা একটা পরিবেশ। যেদরে সুকলমে পরীক্ষা অনুষ্ঠিত হল, কিন্তু এখন মাত্র বিদ্যালয়ত এনেকা ধরনের ঘটনা সংঘটিত হল, যার বাবে উত্তপ্ত পরিস্থিতির সৃষ্টি হল পরীক্ষা শেষ হওয়ার পিছত। ধন্যবাদ জানাইছো দীপাঙ্কর দাস এই মুহূর্তে আপনার। কিশোর ফুটবলারক যৌন নির্যাতন চলোৱা প্রশিক্ষকক গ্রেফতার। ডুমডুমা আরক্ষী গ্রেফতার করেছে বিতর্কিত রঞ্জন বর্মনক। ফুটবল প্রশিক্ষক রঞ্জন বর্মনের বিরুদ্ধে ফুটবলের প্রশিক্ষণ গ্রহণ করবলে অহা কিশোরক যৌন নির্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হয়েছিল। তারপরে গ্রেফতার করা হয়েছে রঞ্জন বর্মনক। রঞ্জন বর্মায় কেবাগৰাকী কিশোরক চলাইছিল নির্যাতন, এই কথা পোহরলে অহার পিছত আৰু এজন নাবালক কিশোরক এনেদরে যৌন নির্যাতন চলোৱাৰ কথা পোহরলে আহিছে আৰু তারপরে গ্রেফতার করা হয়েছে রঞ্জন বর্মনক। ফুটবল প্রশিক্ষক রঞ্জন বর্মনের বিরুদ্ধে ফুটবলের প্রশিক্ষণ গ্রহণ করবলে অহা কিশোরক যৌন নির্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হয়েছিল। ডুমডুমা আরক্ষী ইতিমধ্যে গ্রেফতার করেছে বিতর্কিত রঞ্জন বর্মন নামের প্রশিক্ষকজনক। আমি ফোনযোগে সংযুক্ত হয়েছো আমার সাংবাদিক রীণা কাকতি গগৈর সঙ্গে। রীণা, আপনার ঘটনা সন্দর্ভত জানিব বিচাৰিম, ইতিমধ্যে গ্রেফতার করা হয়েছে রঞ্জন বর্মনক। স্বয়ম্ভু ফুটবল প্রশিক্ষক রঞ্জন বর্মনক আর ইতিমধ্যে তিনিচুকীয়া জেলার চাহনগরী যে মর্নিং স্টার ক্লাব নামের যে এই ফুটবল প্রশিক্ষণ দিয়ে আসছিল এই প্রশিক্ষকজনে আজি বহুদিনের পর দেখা গেছে এই যে তিনিজন কিশোরক যে বলপূর্বভাবে যে শারীরিক নির্যাতন চলাইছে, যৌন নির্যাতন চলার এই ঘটনা, এই ঘটনার পিছতে ডুমডুমা থানাতে এখন এজাহার দাখিল করা হয়েছিল আর তারপর ডুমডুমা আরক্ষীকে বিচারি তদন্ত অব্যাহত রাখিছিল। তারপর দেখা গেছে আজি ডুমডুমা আরক্ষীকে আটক করবলে যেটা সক্ষম হয়েছে আর সক্ষমতা সোধা পোছা অব্যাহত রাখিছে। আর এই ঘটনাক লয় ইতিমধ্যে স্থানীয় বিভিন্ন দল সংগঠন সচেতন মহলে এই যে অভিযুক্ত রঞ্জন বর্মন যদি কঠোরতম কঠোর শাস্তির দাবি জানাইছে। প্রিয়ঙ্কা হয়, ধন্যবাদ জানাইছো রীণা। দুদিন পাছত মুখ্যমন্ত্রী পদত্যাগ করব কেজরিয়ালে। দিল্লির জনসাধারণের রায় অবিহনে মুখ্যমন্ত্রী চকীত নবহে কেজরিয়াল। দিল্লির অলিয়ে গলিয়ে যাব কেজরিয়াল। মহারাষ্ট্রের সমান্তরালকে নির্বাচন বিচারিলে আপর নেতাগিয়ে কারাগারের বাহির উলায় আপ নেতাকর্মীক সম্বোধন করে কেজরিয়ালে কলে, দিল্লির জনসাধারণের রায় মোর বিজেপিতক বেশি গুরুত্বপূর্ণ। দুদিনের ভিতরতে নতুন মুখ্যমন্ত্রীর নাম ঘোষণা করব কেজরিয়ালে। জনতায় পুনের ভোটদানের মুখ্যমন্ত্রী নির্বাচন করলেহে পুনের মুখ্যমন্ত্রীর দায়িত্ব লম বলে মন্তব্য করলে অরবিন্দ কেজরিয়ালে। আগর দেশ কি জনতা দিল্লি কি জনতা কো লাগতা হ্যায় কেজরিওয়াল বেঈমান হ্যায়, मैं एक मिनट के लिए सीएम की कुर्सी पे भी नहीं बैठूंगा, एक मिनट के लिए मैं बैठने को तैयार नहीं। दोस्तों, आज से दो दिन के बाद मैं सीएम की कुर्सी से इस्तीफा देने जा रहा हूं। और मैं तब तक सीएम की कुर्सी पे नहीं बैठूंगा जब तक जनता अपना फैसला ना सुना दे। मैं जनता के बीच में जाऊंगा, गली गली में जाऊंगा, घर घर में जाऊंगा, और जब तक जनता अपना फैसला ना सुना दे कि केजरीवाल ईमानदार है, तब तक मैं सीएम की कुर्सी के ऊपर नहीं बैठूंगा। जब तक चुनाव नहीं होते तब तक मेरी जगह आम आदमी पार्टी से कोई और मुख्यमंत्री बनेगा। अगले 2-3 दिन के अंदर विधायक दल की मीटिंग होगी और विधायक दल की मीटिंग में अगले मुख्यमंत्री के नाम का तय किया जाएगा। मैं मनीष जी से बात कर रहा था, जो पीड़ा मेरे मन में है वो पीड़ा मनीष जी के मन में भी है। इनके लिए भी वही
सब कहा गया जो मेरे लिए कहा गया है। मनीष जी का भी कहना है कि ये दिल्ली के उप मुख्यमंत्री और शिक्षा मंत्री और मंत्री का पद तभी संभालेंगे जब दिल्ली की जनता कहेगी कि मनीष सिसोदिया ईमानदार है। तो मैं और मनीष सिसोदिया हम दोनों का फैसला आपके हाथ में है, जनता के हाथ में है। हम दोनों जनता की अदालत में जा रहे हैं, गली गली जाएंगे, जनता के बीच में जाएंगे और उनसे पूछेंगे, अगर जनता कहेगी ईमानदार है तो हम आके इसकी कुर्सी पे बैठेंगे। 2020 में आया था मैं, 2020 में मैंने कहा था मैंने अगर काम किया हो तो मेरे को वोट देना और काम नहीं किया हो तो वोट मत देना। कहा था कि नहीं कहा था? आज मैं आपके बीच में आया हूं, मैं कह रहा हूं अगर मैं ईमानदार हूं तो वोट देना, अगर मैं बेईमान हूं तो वोट मत देना, बिल्कुल मत देना। পদত্যাগ মুখ্যমন্ত্রী পদত্যাগ নকৰিলে যেন এতিয়া কেজৰিৱালৰ উপায় নাই, মুখ্যমন্ত্রী হৈ থাকিলেও কেজৰিৱালৰ হাতত নাথাকিব কোনো ধৰণৰ ক্ষমতা। এছ এ জামিন মঞ্জুৰ কৰাৰ লগতে আৰোপ কৰিছে কেইবাটাও বাধা। কেজৰিৱালে মুখ্যমন্ত্রী কাৰ্যালয়লৈ যাব নোৱাৰিব, কেজৰিৱালে দিল্লী চৰকাৰৰ সচিবালয়লৈ যাব নোৱাৰিব, কেজৰিৱালে কোনো ফাইলতো চহী কৰিব নোৱাৰিব। উপ ৰাজ্যপালে সন্মতি দিলেহে কেজৰিৱালে ফাইলত চহী কৰিব পাৰিব। ইফালে কেজৰিৱালক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কেজৰিৱালৰ মন্তব্য প্ৰসংগত अरविंद केजरीवाल जी ने अभी ऐलान किया कि वो दो दिन बाद रिजाइन करेंगे और कहा कि जनता के बीच में फरमान लेके आएंगे और दोबारा तब मुख्यमंत्री बनेंगे। अरविंद केजरीवाल जी आपको एहसान नहीं कर रहे, कोई आप सेक्रीफाइस नहीं कर रहे। मानयोग सुप्रीम कोर्ट ने आपकी जमानत में लिखा है कि आप मुख्यमंत्री कुर्सी से दूर रहेंगे, कोई फाइल साइन नहीं कर सकते, इसलिए आपके पास विकल्प नहीं है। मानयोग सुप्रीम कोर्ट के ऑर्डर के चलते आपको रिजाइन करना पड़ रहा है और आपने कहा मैं जनता के बीच में जाऊंगा। जनता ने तो 3 महीने पहले ही आपको फरमान सुनाया है, जब आपने कहा था जेल या बेल, लोगों ने कहा जेल और आपको 700 सीटों पे हराया और वापस जेल भिजवाया। और अभी आप 2 दिन का समय क्यों मांग रहे हैं? क्योंकि अब आप अपने एमएलओ को ये जताना चाहते हैं कि मेरी धर्मपत्नी को मुख्यमंत्री बनाओ, मैं जल्दी चुनाव करा दूंगा और मैं तुम्हें दोबारा एमएलए बनवा दूंगा, पर मैं किसी और को कुर्सी पे नहीं बिठाऊंगा। अभी सारे एमएलओ को कन्विंस करने की कोशिश कर रहे हैं, मनाने की कोशिश कर रहे हैं कि इनकी धर्मपत्नी को मुख्यमंत्री के रूप में वो एक्सेप्ट करें। इसलिए अरविंद केजरीवाल जी 2 दिन का टाइम मांग रहे हैं, वो दिल्ली के लोगों पर एहसान नहीं कर चुके। एक बात स्पष्ट है, अरविंद केजरीवाल भ्रष्ट है, इसलिए माननीय सुप्रीम कोर्ट ने कहा है आप मुख्यमंत्री की कुर्सी पर नहीं बैठ सकते। सवाल ये उठता है कि 2 दिन का टाइम क्यों, रिजाइन करना तो वो आज क्यों नहीं किया? मुझे लगता है कि एक तरह से फिर एक ड्रामा करने की रचने की कोशिश है कि मैं तो रिजाइन करना चाहता हूं, लोग रिजाइन नहीं करने देना चाह रहे, मेरे कार्यकर्ता रिजाइन नहीं करने देना चाह रहे। लेकिन जो जिस प्रकार का लोगों के अंदर आज गुस्सा है दिल्ली के अंदर कि आप रिजाइन क्यों नहीं कर रहे हो, पहले आपने रिजाइन करना चाहिए था जब आप जेल के अंदर थे। अब चूंकि सुप्रीम कोर्ट का ऑर्डर है कि आप ना सचिवालय जा सकते हैं और ना आप कोई फाइल साइन कर सकते हैं, तो आपके मुख्यमंत्री बने होने का औचित्य क्या है? इसलिए मेरा मानना यह है कि ये तो जो दिल्ली की जनता और हिंदुस्तान की जनता आज सवाल पूछ रही है उससे डर कर आप ये तरह का ड्रामा रच रहे हैं और कुछ नहीं है। और इफले केजरीवाल और पदत्याग खंडपोर्ट कांग्रेस को प्रतिक्रिया प्रकाश करी से एनएडरे केजरीवाल जी के सामने कोई दूसरा विकल्प भी नहीं था, क्योंकि जिस तरह से सुप्रीम कोर्ट का फैसला आया, एक तरफ तो उनको जमानत दी गई, दूसरी तरफ ये कहा गया कि आप दफ्तर नहीं जा सकते, सेक्रेटेरिएट नहीं जा सकते, फाइलों पर दस्तखत नहीं कर सकते, तो एक तरह से मुख्यमंत्री का जो कार्य है उससे उनको रोकने का भी प्रयास किया गया या निर्देश दिया गया। तो वैसी हालत में उनका मुख्यमंत्री बने रहना मेरा ख्याल है उचित भी नहीं था। আৰু ইয়াৰ লগে লগে সময় হৈছে বিয়লি খবৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।